মোৰ মতে এক্স বুলি নহয় অনলি, যদি আমি এটা বস্তু বহুত মৰম কৰোঁ হা, আৰু সেই বস্তুটো যদি হঠাৎ নোহোৱা হৈ যায়, আমাৰ পৰা গুচি যায়, সেই বস্তুটো আমি তেতিয়ালৈকে পাহৰিব নোৱাৰোঁ যেতিয়ালৈকে এই বস্তুটোক আমি যিমান মৰম কৰিছিলোঁ তাতকৈ বেছি মৰম কৰিব পৰা বা তাৰ সমান মৰম কৰিব পৰা বেলেগ বস্তু এটা আমি নাপাওঁ। ডিম্পু বৰুৱাক লৈ আশাৰ দলিচা নলবাৰীবাসীৰ। সমগ্ৰ নলবাৰী চহৰ বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ লক্ষ্য জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাৰ। হেমা মালিনীয়ে নলবাৰীৰ ৰাসত কানে কানে কি কথা ক'লে ডিম্পু বৰুৱাক? অসমৰ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱা নামেই যাৰ পৰিচয় খ্যাত ডিম্পু বৰুৱাৰ নাম এতিয়া কণমানি শিশু, ডেকা, বৃদ্ধ, বৃদ্ধা সকলোৰে মুখে মুখে। অসমৰ এনে এজন ইউটিউবাৰ যিয়ে দেশ বিদেশ ভ্ৰমণ কৰি নিজৰ অসমৰ পৰিচয় বহিৰাগত দেশতো অসমৰ গৌৰৱৰ গুণগান গাই আহিছে, তেওঁৱেই ডিম্পু বৰুৱা, যাৰ উপস্থিতিত যাৰ সান্নিধ্য পাবলৈ সোধবই বহু অনুৰাগীৰ। অলপতে কিছুদিন আগত উলহ মালহেৰে উদযাপন কৰা হ'ল নলবাৰীৰ বৃহৎ ৰাস মহোৎসৱ। বলিউডৰ নামী দামী তাৰকা, মন্ত্ৰী, এমএলএকে আদি কৰি ৰাসখনৰ শোভাবৰ্ধন কৰিলে বলিউডৰ ড্ৰিম গাৰ্ল খ্যাত হেমা মালিনীৰ লগতে বলিউডৰ কমেডি অভিনেতা আসৰাণী। হেমা মালিনীক সংগ দিলে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ লগতে আন বহু গণ্য মান্য ব্যক্তিয়ে। আহিল ডিম্পু বৰুৱা। চাওক চাৰিওফালে এক জনসমুদ্ৰময় পৰিৱেশ, মানুহৰ হেঁচাত কলগছ ভাগি হলেও কলগছ ঠেলি লৈ গৈছে মানুহে, মানুহৰ ভিৰত মিডিয়াৰ বাহনতে উঠি হলেও ভিডিঅ বনালে ডিম্পু বৰুৱাই, আৰু তাৰ পাছতে ভাষণ দিবলৈ আৰম্ভ কৰিলে ড্ৰিম গাৰ্ল খ্যাত হেমা মালিনী। তাৰ মাজতে ভাগ্য উদয় হল ডিম্পু বৰুৱাৰ। ডিম গাৰ্ল খ্যাত হেমা মালিনীক ওচৰৰ পৰা লগ পালে ডিম্পু বৰুৱাই, চেলফি ল'লে ডিম্পু বৰুৱাই। ডিম্পুই সুধিলে, ক'বলৈ গ'লে ডিম্পু বৰুৱা এজন ব্যক্তি যিয়ে নিজৰ জন্মভূমি অসম আৰু জন্মস্থান নলবাৰী বুলি সকলোকে পৰিচয় দিয়া ডিম্পু বৰুৱা কেৱল আপোনাৰ হিয়াৰ আমঠু নহয়, সমগ্ৰ অসমবাসীৰ হিয়াৰ আমঠু হৈ পৰিছে জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱা। নিজৰ ভ্লগ আৰু ভিডিঅ'বোৰেৰে অসমৰ চকে কোণে থকা ঠাইসমূহ এক্সপ্ল'ৰ কৰি বিশ্ব দৰবাৰত এদিন নহয় এদিন প্ৰতিষ্ঠিত হ'ব ডিম্পু বৰুৱা। মুঠতে এতিয়া ডিম্পুক লৈ অসমবাসীৰ লগতে নলবাৰীবাসীয়ে আশাৰে বাট চাইছে সেই দিনটোলৈ। ব্যুৰো ৰিপৰ্ট, ডিবি নিউজ। বাৰ্তা মানে দৈনন্দিন বাৰ্তা, এতিয়া ঘৰে ঘৰে মই পঢ়ো, আপুনিও পঢ়ক, আপুনিও লিখক এনেকুৱা এটা সংলাপ আৰু প্ৰেৰণ কৰক আমালৈ। আমাৰ যোগাযোগ নম্বৰ 9401033823। শ্ৰেষ্ঠ বিবেচিত সংলাপটিৰ লেখকক সন্মানিত কৰা হ'ব নগদ ধনৰ পুৰস্কাৰেৰে। এই পুৰস্কাৰ প্ৰদান কৰা হ'ব দৈনন্দিন বাৰ্তা গোষ্ঠীৰ আড়ম্বৰ পূৰ্ণ বাৰ্ষিক অনুষ্ঠান আছাম ৰাইজিং 13 2022 অহা 23 ডিচেম্বৰ 2022 শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ মাধৱদেৱ প্ৰেক্ষাগৃহত।